Hey guys, কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে তো আজি এটা নতুন ব্লগত স্বাগতম জনাইছো আৰু মই এখিনিতে আজিকালি ভিডিওটো ষ্টাৰ্ট কৰা হলো মানে বহুত ধুনিয়া পোহৰ পৰি থাকে আমাৰ খিৰিকিৰ ফালৰ পৰা ৰব দেখাই আছো সাউক কি ধুনিয়া পোহৰ সো ৰাতিপুৱা দেপা অংকৰ কাণ্ড এটা কৰিলে মানে কি হল তাৰ পিম্পলটো ইমানে বেছি হৈ গল মানে লাষ্ট পজিচন আৰু তাৰ পিছত ৰাতিপুৱা মানে উঠাৰ লগে লগে তাৰ মুখখন দেখি পেলাই মই নিজে মানে ভাবিছো ইমান কিয় হৈছে গোটেইটো মানে পকি পেলাই ৰঙা লুপথুপীয়া হৈ গৈছিলে তাৰপিছত গা ধুলে গৈ গা ধুই অহাৰ পিছতে মানে নহয় নহয় গা ধোৱাৰ আগে আগে সি কি কৰিলে আইনাখনত চালে মানে কিবা কৰিব পাৰি নেকি বিষাই আছে তাতে তাৰ তাৰপিছত তাৰ ইমানেই খং উঠিল পিম্পলটোৰ ওপৰত আইনাখন যোনখন লৈ আছিলে সেইখন ভাঙিয়ে পেলালে মই সেইখিনিত ভিডিঅ' কৰিব পাহৰি থাকিলোঁ কৰিব লাগিছিল একচুৱেলি তাৰ মানে পিছত দেখাব লাগিছিল চোৱা তুমি কি কৰি থৈছা গোটেই দুইটা ৰুম মানে গোটেই চিচা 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 হৈ গ'ল তাৰ মানে ইমানেই খং উঠিল একচুৱেলি হয়ো মানে যিমান যি নহওক তাৰ মুখত মানে কেতিয়াও একো হোৱা নাই পূৰা ক্লিন সিহঁতৰ ঘৰৰ চব মানে চবৰে ক'ব গ'লে বা জিমিবা হওক মা হওক দেউতা হওক অংকু হওক বা দাদা হওক সিহঁতৰ একো পিম্পলেই নহয় মানে ইমানেই ধুনীয়া স্কিন কিন্তু হঠাৎ মানে স্কিনত এনেকুৱা হোৱা দেখি অকণ মোৰো চিন্তা লাগিলে আৰু তাৰ মানে বেছি অশান্তি লাগি থাকিল আৰু কাৰণ যিমান যি নহওক যাৰ পিম্পল নহয় সি এতিয়া মানে অলপ প্ৰব্লেম হয়ে আমাৰ এতিয়া পিম্পল হৈ থকা মানুহ আমাৰ ইমান ফিলেই নহয় কিন্তু তাৰ নতুনকৈ হৈছে যে সেইকাৰণে মানে অলপ হেৰি হৈছে আৰু তাতে ডাঙৰকৈ হৈছে মোৰ অৱশ্যে তেনেকৈ কেতিয়াও হোৱা নাই নাজানো কি পিম্পল হয় এইটো মই একচুৱেলি ডক্টৰৰ লগত কনচাল্ট কৰিম এইকেইদিনৰ ভিতৰতে আৰু ৰেগুলাৰ হৈ আছে মানে এটা শেষ হয় আকৌ এসপ্তাহমান পিছত আকৌ এটা হয় তেনেকুৱা সি চাফিও খাই আছে চাফি মানে স্কিনৰ ঔষধ নেকি এইটো সেইটোও খাই আছে হ'লেও মানে ইমান এটা ভাল পোৱা নাই ৰিজাল্ট পোৱা নাই বাট ষ্টিল খাই আছে আৰু সেইটো খঙতে চিচা ভাঙি পেলাই গোটেই ৰুমত মানে চিচা চিচা কৰি পেলালে ঠিকছে বকিছোঁ মানে যিমান যি নহওক খং উঠে ন বকিছোঁ লগতে কি কৰিম উপায় নাই বেচেৰাটো বেয়াও লাগিছে তাৰ মুখখনলৈ চাই পেলাই সি মানে এনেকৈ আছে আৰু চফটাই আছে আৰু কিন্তু পিছত যে গা ধুই দিলে গা ধুই দিয়াৰ লগে লগে পিম্পলটো ফাটি থাকিলে ফাটি থকাৰ পিছত এতিয়া মানে অকণমান কমিছে ফুলাটো এতিয়া গ'ল কামলৈ আৰু সি মই চিচাখন দেখুৱাই আছোঁ ৰ'ব অৱস্থা কি হৈ আছে চিচা মানে যোনখন প্লাষ্টিক যে একে অকল খালী প্লাষ্টিকখনেই আছে এতিয়া চিচা আনিবলৈ যাব লাগিব আজি চাই থাকক ইয়াৰ পৰা ব্লগটো আৰম্ভ কৰিছে এইখন অৱস্থা চাওক কি কৰি দিলে এই পৰিহে গৈছে চিচা এতিয়া এখন জাবৰণীয়া মানুহক দিম সেই তাত আজি আৰু এটা পাৰ্চেল আহিলে এইটো অপেন কৰোঁ দেই মানুহে যি কৰে টকা উপাৰ্জনৰ বাবেই কৰে আপোনালোকে যদি মোৰ ভিডিঅ' চাই পেলাই সময় নষ্ট হৈছে বুলি ভাবিছে তেন্তে শুনক আই পি এল ফাইনেল মেটচলৈ মাত্ৰ কেইটামান সপ্তাহে বাকী আৰু তাতে ওৱান উইকৰ ভিতৰত আই পি এল কোৱালিফায়াৰ মেটচলৈও আমি বাট চাই আছো কিন্তু যদি আপোনালোকে এই বছৰৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ইভেণ্ট আই পি এলত টকা আৰ্ণ কৰিবলৈ সময় নাপালে তেন্তে মই সদায় ব্যৱহাৰ কৰা ইণ্টাৰনেশ্যনেল লাইচেন্সযুক্ত কোম্পানী ওৱান এক্স বেটৰ নিৰ্ভৰযোগ্য সেৱা ব্যৱহাৰ কৰক য'ত পাব আপোনালোকে সকলোখিনিয়ে সুবিধা যেনে বেটিং লাইন ইণ্টাৰফেচ টকা উইড্ৰ ইত্যাদি আৰু ইয়াত আপোনালোকে গেম স্ক'ৰ প্ৰেডিকশ্যন কৰিব পাৰে লগতে ৰিয়েল মানিও আৰ্ণ কৰিব পাৰে আৰু কেৱল আই পি এল বেটিং কৰি আপোনালোকে ড্ৰত পাৰ্টিচিপেট কৰিব পাৰে আৰু বহুতো ভাল ভাল প্ৰাইজ জয়ী হ'ব পাৰে যিবোৰ ওৱান এক্স বেটে প্লেয়াৰসকলৰ বাবে প্ৰস্তুত কৰে যেনে ছেমছাং গেলেক্সি S23 Ultra এপল iPhone 15 Pro আৰু লগতে সকলোতকৈ গুৰুত্বপূৰ্ণ আৰু বিশেষ প্ৰাইজটো হৈছে নেক্সন ইভি প্ৰাইম XM কাৰ তাৰ উপৰি আপোনালোকে এই এপটোত ওৱান এক্স গেম বহুতো ধৰণৰ পাব যেনে ফেমাছ আৰু প্ৰফিটেবল গেম হৈছে ক্ৰাছ গেম আৰু লগতে বহুতো ধৰণৰ কেচিনো গেম বেক ৰেট ৰোলেট পকাৰ আৰু ব্লেক জেক গতিকে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত মোৰ প্ৰম' কোড 2A Vlog ইউজ কৰক আৰু 66,000 পৰ্যন্ত ৱেলকাম বনাছ পাওক লিংক আৰু কোড মোৰ কমেণ্ট বক্সত পিন কৰা হৈ আছে আপোনালোকে যাওক আৰু খেলকগে এয়া চাওক এইটো অৰ্ডাৰ দিছিলো চাকি হয় আৰু এনেকে ঢাকি ৰাখিব পাৰি তেতিয়া মানে ধোঁৱাটো ওলাই নাযায় বহুত ধুনীয়াকেইটা গোটেইকেইটা লগাবলৈ অলপ সময় লাগিলে সেইকাৰণে ভিডিঅ' নকৰিলোঁ আৰু এইটো চাওক এইটো খপ হয় এইটো এক্সট্ৰাকৈ আহিছে গোটেইকেইটা খুলিব পাৰি এইয়া এইটো খুলিব পাৰি এই বস্তুটো খুলিব পাৰি এইটো খুলিব পাৰি অত বহুত বেছি মৰম লগা ন গুড আফটাৰনুন এভৰিৱান এতিয়া বাজিছে 3:30 আৰু মোৰ মানে আজি ভাত খাবলৈ মন নগ'ল ৰাতিপুৱা অকণমান ভাত খালোঁ 11টামানত তাৰপিছত ভাত খাব মন নগ'ল আৰু এতিয়া বনাই আনিছোঁ ইয়াহ কোমল চাউল
ভাজা চাউল হেৰি কৰি দিছিলে কোমল চাউল ভাজা তাৰ পিছত বুট চুট কিবা কিবি দি লৈ ইয়া খাওঁ আৰু এতিয়া আৰু ইয়াৰ ৰেচিপিটো মই সাগে আগতে দিছিলো এবাৰ যদি আপোনালোকক এই কোমল চাউলৰ ৰেচিপিটো লাগে তেনে কমেন্ট কৰিবচোন মই দিবলৈ চেষ্টা কৰিম যদি পাৰো মই মিনি মিনি ব্লগত দি দিম ওকে এনেকৈ ড্ৰাই পুৰা চাওক কি টেষ্টি এনেকৈ বনাই খাবচোন দেখোঁতে গম পাইছেই চাগে কি কি দিছোঁ হ'লেও যদি ৰেচিপিটো লাগে কমেণ্ট কৰিব এতিয়া খাই লৈ পেলাই কাম বনখিনি কৰি হৈ গ'ল বাৰু এতিয়া এয়া বনালোঁ যে পাকঘৰটো লেতেৰা হৈ আছে সেইখিনি কাম বন কৰি মেলি লৈ তাৰপিছত আকৌ বজাৰ যাম এভৰিৱান আজি হৈছে নেক্সট ডে আৰু ৰেডি হৈছোঁ আৰু এতিয়া কি হৈছে জানানে মই মোবাইলত চাই চাই এতিয়া ৰেডি হ'ব লাগিব কাৰণ আইনা নাই ৰেডি হ'বলৈ ওপৰলৈ উঠি আহিলোঁ অকণমান বোলো ওপৰতে বতাহটো লওঁগে মানে কি আজি বতৰটো অকণমান ডাৱৰীয়া হৈ আছে সেইকাৰণে ভাল লাগিছে মই ৰেডি হৈ মানে অকণমান বোলো এনেই ওপৰলৈ গৈ পেলাই ভিডিঅ' এটাকে বনাওঁ ৰিল এটাকে সেইকাৰণে আহিলোঁ সন্ধিয়া হৈ গ'ল আহি পাওঁতে আৰু ইয়াৰ ফিৰিছিলে ভিৰ চাওঁ আহি পালোঁ আৰু কেইটামান এক্সট্ৰা বজাৰ কৰিলোঁ আৰু আইনা চাব গৈ আছোঁ এতিয়া ইফালে বজাৰ কৰি কৰি এতিয়া জুচ খাবলৈ লৈছোঁ অকলে অকলে বজাৰ কৰি একদম মজা নালাগে কিন্তু হ'লেও অকলে যেতিয়া আইনা বিচাৰি বিচাৰি ইয়াত পাইছোঁহি যিটো বিচাৰিলোঁ সেইটো নাপালোঁ বাৰু এতিয়া এনেকুৱাই ল'ম চাগে আহি পালোঁ আৰু আমাৰ আইনা ভঙা ল'ৰাটো এইটো আহি পেলাই শুই আছেহি আৰু মুখখন দেখাই দিয়া আমাৰ ভিতৰত যিমান মানে লেতেৰা পানী আছিলে চব ওলাই গ'ল এতিয়া মানে ইমান ধুনীয়া হৈ গ'ল চাওক কেনেকুৱা বকিছো মই আৰু বকিব মন আছিলে কিন্তু নবকিলো ভয় আছিলে যে কি কয় তুমি আজি ফেন্সি গৈ পেলাই আইনা এখন লৈ আহিবা দেই এইবাৰ ডাঙৰ আইনা আনিছোঁ কিন্তু আমাৰ ইয়াত আৰু কিনো সজাম আৰু এইখন আগতে মানে কি হয় আমাৰ যোনখন আইনা আছিলে যোনখন অংকুৱে ভাঙিলে সেইখনত মানে আমাৰ ডাঙৰ সৰু দেখা যায় ন অকণমান দূৰলৈ গ'লে মানুহজনী চেপেটা হৈ যাওঁ ওচৰলৈ আহিলে আকৌ মানুহজনী ঠিক হয় মানে ঠিক থাকোঁ এয়া এখন আনিলোঁ এবাৰ এখন ঠিকে আছে তাৰপিছত আৰু দুটামান বস্তু আনিছোঁ সেইটো হৈছে এইটো নিউড নেইল পলিচ এজনী ছোৱালীয়ে মোক কমেণ্ট কৰিছিলে যে তুমি ইমান কাৰা কাৰা নেইল পলিচ লগোৱা একো ভাল নেদেখি বোলে মানে অকণমান ৰুডলি কৈছিলে আৰু তো মই এনেও নিউড নেইল পলিচ লগাওঁ বাৰু কিন্তু মানে বহুত কম লগাওঁ তো এবাৰ একদম নিউড এটা কিনি আনিছোঁ নিউড কালাৰত এবাৰ লগাম ছোৱালীজনীয়ে কোৱা মতে ৰুডলি কৈছে যদিও ঠিকে কৈছে বাৰু মোৰ মানে স্কিন টোনৰ লগত মিলে আৰু এইটো এটা লাইক মি হাইলাইনাৰ যিটো বহুত ইম্পৰ্টেণ্ট বস্তু ছোৱালী মানুহৰ কাৰণে আৰু লগতে এয়া ক্লিপ ফেঞ্চিত গ'লে এই মানে ক্লিপবোৰ অনা হয়েই আৰু মোৰ ক্লিপ নহ'লে ইয়াৰিংছ ইয়াৰিংছটো অনা নহ'ল বাৰু আজি আজি ক্লিপকে লৈ আহিছোঁ এয়া দুডাল কেনেকুৱা লাগিছে জনাব দেই আৰু ইয়াৰ ষ্টাইল কৰি দেখুৱাব লাগে নে কমেণ্ট কৰিব লগতে এতিয়া গৰম যিহেতু বহুত বেছি লাগিছে এয়া তৰমুজ তুমি একো নোকোৱা কিয় মোৰ ব্লগত তুমি এনেই আহিছা নেকি নমুনাটো বিয়া দাদাৰ বিয়া আহি আছে নহয় বহুত ধুনীয়া কাপোৰ এযোৰ দিবা বোলে এটো পনি আহিছে তাই বতৰটো ইমান ধুনীয়া হৈ আহিছে ন বাৰু আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ বাই লাভ ইউ অল